এটা নিজে ইয়া কিবা জখমতে উঠি ফেলে কল আর মানে আমি চলি বলে তিনটা মানে পুরা খুঁটি গেছো খুঁটি যাওঁতে পিছত সি লেট্রিন করবা বলে উঠছিল লেট্রিন করবা উঠোতে পিছত ইয়া কিবা হয়ে উঠি আমি সুতোতে কল আর কেনে কি হল বলে সুতোতে লেট্রিন করবা উঠোতে সি মানে পুরা মানুষ বলে তার দুইজন বলে পুরা ইয়া তাক রক্ষি কিবা করছি বলে করে ফেলে বলে পিছত আর লই যা গেছি বলে ঘরত বলে সোমাছি আমি আর তো দিয়া নাই ঘরতো বলে দুটা আর তাক বলে দম দিছি চলি দুটাক তোক কিবা করলে চলি দুটাক মারি থৈ যাম বলে এনেকুৱা কংটি পিছত এনেকুৱাই তাক মানে আমি মানে কাষতে আছে না আমি আর শুনা পালি আমি চলিকেইটা বা আমি তিৰিকেইটা কিবা চিঞৰ মাৰি দিম বুলি ভাবি মানে চাইডত লৈ গেছি তাক এনেকুৱা সি তাৰ নিজে কোৱা মতে আৰু মইতো একো তো দিয়া নাই পুৰা ঘুমটি গেছো একেবাৰে ঘুমটি যাই ফেলাৰ পিছত সি অলপ মানুহে তাৰ আৱাজ শুনচোন আটা পাৰা পিছত মই তাতে চকমুক খাই উঠি আহোঁ দে তাৰমানে তাক ধৰিব লাগি লাগে মই একো সোধে নাই তাৰমানে সি মানে বগাই ফেলে সি ওচৰত এনেকুৱা থাকোঁতেহে পিছত মই আপিকেইটাক যোগাওঁ না কি কৰোঁ নিজে চোতালৰ পিছত ডাঙৰ আপিটোক যোগাব গেলোঁ নহ'লে সাৰ পাই থাকে এনে সাৰে পোৱা নাই সিহঁতেও অলপ মানুহে এনে আৱাজ শুনলোঁ মই শুনোতে পিছত মালিকক ইয়া ঘৰৰ কাষৰ আমাৰ ইয়াৰ সিহঁতে ভাইটি সিহঁতে গোটেইকেইটা উঠি আহি ধৰিল এনেকুৱা আৰু ইয়াৰ পিছত আৰু এইখিনি আৰু একো নাজানো এই ভৰিত লাগিছে এনেকুৱা একো চাবাই পৰা নাই মই পুৰা নিজে হস নোহোৱা গৈছোঁ মই অকো মানুহে সিহঁতে কাষৰ কোনোবা কোনোবা বোলে শুনিছি মই অলপ মানুহে এনে শুনলোঁ তাৰ আটা পাৰা আৰু মানে কিবা এনেকুৱা একেবাৰে ঘুমটি গৈছোঁ মই এনেকৈ আৱাজ চাৱাজ শুন আৰু কি কাৰণে মানে এতিয়া সিহঁতৰ অলপমান এতিয়া ইয়াৰ হে না একলেছ হে না কি এতিয়া না সংগৰ হে সংগৰ অলপমান পইচা সিহঁতে মানে সৰুকৈ সংগ এটা আছে সঞ্চয় এটা আছে অঁ কিবা কি এতিয়া আমি মই কিটা কি ক'ম অলপ পইচা আছিল অঁ এতিয়া পইচাটো নিয়া বুলি কৈছি মালিকে কিমান বা এতিয়া মোক কোৱা নাই সি পইচা মোৰ আৰু মালিকৰ সংগৰ বস্তুকেইটা মই ইমান শিকিলাখান খুদি নাথকো হিচাপ কিমান কৰি নাথকো থানেশ্বৰ বৰ এটাই এনে এই কৈছি ৰাতি মই এনে সাৰ পোৱা ই তিনিটা না চাৰিটা বাজিছে আৰু এনেকুৱা মই সাৰ পোৱাটো আৰু মই তো মোবাইল চোবাইল ঘূৰি চুৰি চাবাই নাই তাৰ আমাৰ এই ভাটি এতিয়াহে জানে কি টাইম মই টাইমটোও নাজানো কি সময়ত হ'ল টাইমটো ৰাতি চাৰিটামান বজাত সেনেকে এয়া চুৰ হেনা ডকাই দে আহি পেলাই আমাৰ দেৱৰটোক উঠাই নি পেলাই খালৰ পাৰত ভৰিত গুলি মাৰি দিছে কিহৰ কাৰণে কিহৰ কাৰণে গম নাপাওঁ আমি তাৰপিছত কান্দা কাটা কৰি আছে মাইকী তিৰি চুলি গোটাই তাৰপিছত আমি ওচৰবিলাকে দাউৰি দাউৰি আছোঁ আৰু থানেশ্বৰ বৰ এতিয়াই গোৰেশ্বৰ মেডিকেলত লৈ গৈছে মেডিকেলত আছে দুই নং বালাবাৰী এতিয়াতো গমেই নাপাওঁ আৰু ধৰবাই নোৱাৰ পুলিচ আহিছে এই ৰাতিপুৱা আহিছে অঁ পোহৰ হোৱাত আছে কিমানটা কিমান বাজিছিল সেই সময়ত পোহৰ হোৱাত আছে পুলিচ এতিয়া মানুহটো ক'ত নিছে এতিয়া মানুহটো গোৰেশ্বৰত মেডিকেলত আছে চিলিণ্ডি আছে আমিতো কোনো নাজানো এতিয়া ৰাতিৰ কথা হৈছে আমিতো শুই আছোঁ এতিয়া ৰাতিপুৱাই আমি শুনা পাইছোঁ আমি পিছৰ ঘৰত কি শুনা পাইছে শুনা পাইতো ইও নাজানে কোনো মানুহ গুলি কৰি থৈ গৈছে আৰু মানুহটো গুলিয়াই থৈ গৈছে অঁ তাৰপিছত আমি চাব আহিলে আৰু তেনেকুৱা কি গাঁও দুই নং বালাবাৰী দুই নং বালাবাৰী মানুহজনৰ নাম কি থানেশ্বৰ বড়ো থানেশ্বৰ বড়ো বয়স কিমান হ'ব 35 অঁ অঁ কি কৰে তেওঁ কি কৰে কি কৰে একো নকৰে মানুহটো অঁ মানে কেইটামান বজাত ঘটনাটোৱে ঘটনাটো চাৰে তিনিটামান বজাত হৈছে আৰু ৰাতিপুৱা কিমান লৈছে পইচা পইচাখনত এতিয়া গম পোৱা নাই কিমান হৈছে এতিয়া আমিতো গম নাপাওঁ তাৰ মানুহ চিৰাজ হৈ আছে আলোচনা কৰিব বোলো অসুবিধা ৰাতি মানে কি শুই থাকোঁতে আছিল নেকি তাক মাতি গ'লে অঁ মাতি পেলাই মাতি গ'লে আৰু এনেকুৱা পোহৰ সোমোৰাৰ কোনো জানি এনেকুৱা কৰিব বুলি হয় নহয় তাৰপিছত ক'ত গুলি লাগিছে আহিলোঁ খবৰটো দিলা কি গম পালে কাৰণে বুলি কৈছিল কিবা দুশমন আহি পেলাই বুলি এনেকুৱা অলপ মাৰ ধৰ কৰা বুলি কোৱা শুনিছিল হয় এইটো শুনাৰ পিছত মই ঘৰৰ পৰা ওলাই আহিছোঁ ভৰিত গুলি লাগিছে বোলে গুলি লাগিছিল গুলি দিছিল বোলে নি পেলাই গুলি আহিছিল কালৰ পৰাই ডিগি নিছিল মাতি লৈ গৈছে মাতি লৈ গৈছে কি নাম মানুহজনৰ এতিয়া গুলি কি গাঁওখন নাম কি দুই নং কালাবাৰী অঁ পইচাৰ কাৰণে এইটো কৰিছে নেকি পইচাৰ কাৰণেহে কৰিলে নে কিহে কৰিলে এইটো গমেই পোৱা নাই অঁ পইচা নিছে তেওঁৰ পইচা নিছিনা নিয়া এতিয়া ফুটবাহে পৰা নাই না